গুড মৰ্ণিং আৰু ৰাতিপুৱা শুই উঠি আজি ষ্টাৰ্ট কৰিছোঁ ভিডিঅ' আৰু মোৰ চেনেলৰ অন্য এটি নতুন ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া মই হৈ লৈছোঁ ফাৰ্ষ্ট ডে ফ্ৰেছ হৈ লৈছোঁ, ফ্ৰেছ হৈ লৈহে বাকীখিনি কাম কৰিম। আৰু আপোনালোকে জানেই মই ৰাতিপুৱা গৰম পানী খাওঁ, সেয়ে কেটলিটোত এতিয়া বহাই দিছোঁ গৰম পানী খাবলৈ। ভাবিলোঁ পানী এগিলাচ আজি বহিয়ে খোৱা যাওক, সেয়ে পানী বহিয়ে খাইছোঁ আজি। আৰু পানী খাই উঠিয়ে যিহেতু চাহ খাব নোৱাৰি লগে লগে, সেইকাৰণে ভাবিলোঁ আগদিনাই ধুই থোৱা কাপোৰখিনি একেবাৰে সামৰিয়ে লওঁ। যিহেতু ৰুমৰ ভিতৰতে কাপোৰ মেলি থওঁ, সেইকাৰণে কাপোৰখিনি ফাৰ্ষ্টে এতিয়া সামৰি লৈছোঁ। ৰাতিপুৱা যিহেতু মই গাখীৰ চাহ খাওঁ, সেয়ে গাখীৰখিনি এতিয়া ফ্ৰিজৰ পৰা উলিয়াই লৈছোঁ। আৰু ইয়াৰ লগতে যোৱা ৰাতিয়ে মই মাৰি থৈ দিছিলোঁ, মানে আটা আছিলে ব্ৰেকফাষ্টৰ কাৰণে, আটাখিনিও একেবাৰে উলিয়াই ল'লোঁ। ৰাতিপুৱা ব্ৰেকফাষ্ট কৰি আজৰি হ'লোঁ আৰু এতিয়া বোলক আমি ৰেডি হওঁ। গৰমত এনেকৈ ড্ৰেছ কৰি ওলাই যাবলৈ মনে নাযায়, তথাপিতো নগ'লেতো নহ'বয়ে, যাব যিহেতু লাগিব। সেয়ে নিজৰ মানে সুবিধাটো চাই মই এই বোৱা কাপোৰযোৰকে ওলাই লৈছোঁ, কাৰণ বোৱা কাপোৰকেইযোৰ পিন্ধিলে বহুত আৰাম পোৱা যায়, গৰমটো ইমান অনুভৱ কৰা নাযায়। সেইকাৰণে আজি এনেকৈয়ে ৰেডি হ'লোঁ। বাৰু ক'ত যাওঁ আপোনালোকক দেখাই থাকিম মই ভিডিঅ'টোত। ৰেডি হৈ গ'লোঁ যাবলৈ আৰু বেগটো লৈ লওঁ, লগত বহী এখন লৈ লওঁ। ক'ত যাম কৈ আছোঁ বাৰু, বাটত বহি বহি লৈ ল'লোঁ, বহীখন লৈ ল'লোঁ। এতিয়া বেগ লৈ তালা মাৰি বাহিৰত যাম। গাড়ী আনিব গৈছে আৰু মই ইয়াতে ৰৈ আছোঁ। আৰু ৰাস্তা চাওঁ, একদম ধূলি আৰু যিটোহে ৰ'দ ওলাইছে আজি গৰমত থকাই দাম। আমি ওলাই আহিলোঁ এতিয়া গৰমত, ধুনীয়া লাগিছে গৰমত, একদম দীঘলতৰ চাট পিন্ধি লৈছোঁ, নহ'লে হাত চাট পৰা পৰি যায় যে। আমি একচুৱেলি আহিছোঁ আজি ঠিঙলৈ আৰু ইয়াতে টিচাৰবিলাকৰ এদিনীয়া ট্ৰেইনিং হ'ব আজি 11টা বজাৰ পৰা। আৰু এয়া পালোঁ আহি আমি ঠিং কলেজ। ঠিং কলেজৰ ওচৰতে ইয়াতে ছামাৰ ফেষ্টিভেল হৈ আছে আৰু বাটত আপোনালোকে হোল্ডিং দেখিলেই। আৰু এয়া চাইডে চাইডে লাইটৰ ডেকোৰেশ্যন আছে, ৰাতি লাইট জ্বলিলে খুব ভাল লাগিব বাৰু এইখিনি চাই। আমি আহি পালোঁ এয়া ৰত্ন ভৱন আৰু এইখিনি আছে ঠিং চাৰিআলিৰ ওচৰতে। ইয়াতে মানুহবিলাক এতিয়াও বাহিৰতে আছে, মানে টিচাৰবিলাক বাহিৰতে আছে আৰু গৰম ষ্টাৰ্ট হোৱা নাই, সেইকাৰণে আমি বৰ্তমান গাড়ীৰ ভিতৰতে বহি আছোঁ। ইয়াতে ধুনীয়া হাৱা লাগি আছে আৰু 5 মিনিট বহোঁ, বহি তাৰপিছত যাওঁ ভিতৰত। গৰম ষ্টাৰ্ট হোৱা নাই, নহয় মিটিং ষ্টাৰ্ট হোৱা নাই, গৰম কাৰণে আছোঁ ইয়াতে। ট্ৰেইনিং এতিয়াও ষ্টাৰ্ট হোৱাই নাই, সেয়ে গান বজাই থোৱা আছে বাবে ইয়াতে গান শুনিয়ে বহি আছোঁ। আৰু নহ'লে গৰমত বাহিৰত থাকিলে আৰু বেছি গৰমে লাগিব, ইয়াতে ফেন চলি আছে যিহেতু, সেয়ে ভিতৰতে বহি আছোঁ। ট্ৰেইনিং শেষ কৰিলোঁ আৰু এতিয়া গৰমত পূৰা আহি আছোঁ। ইমান ৰ'দ, ইমান গৰম, মজা ট্ৰেইনিং হৈছে, মজা ট্ৰেইনিং। লাল চাহ খালোঁ আৰু ভাল লাগিছে। আৰু কি দিলে ট্ৰেইনিঙৰ নামত? দিলে এখন ডায়েৰী, এটা পেন, এটা ডায়েৰী দিছে, একটা ফাইল দিছে, ফাইল ষ্টিক ফাইল নহয় মানে মই ভি পাইছোঁ এইসব দিলে। যাওঁতে আপোনালোকক দেখাইছিলোঁ নহয় ইয়াতে মেলা হৈ আছে বুলি, সেইকাৰণে ভাবিলোঁ ভিতৰত কি আছে চায়ে যোৱা যাওক। আৰু সেয়ে ভিতৰত সোমাই গৈ আছোঁ আৰু ইয়াতে ভিতৰৰ ফালে এটা মন্দিৰ আছে, মন্দিৰটো আপোনালোকক দেখাম বাৰু ধুনীয়াকৈ। আৰু ইয়াৰ লাইটেদি ডেকৰেট কৰি থোৱা আছে, মানে ৰাতি জ্বলাব, ৰাতি জ্বলালে খুব ভাল লাগিব বাৰু ইয়াতে। ৰাতি যিহেতু আহিব নাপাওঁ, সেয়ে ভাবিছোঁ দিনতে চাই যাওঁ যদি ভিতৰত কিবা দেখিবলৈ পাওঁ। আমি যে বিয়া খাব যাইছিলোঁ, ইয়াত হৈছিলে বিয়া, সেইটো মন্দিৰত, সেইটো মন্দিৰত বিয়া হয়, এইটো বিয়া নহয়, এইটো মন্দিৰটো বিয়াৰ কাৰণে এক্সট্ৰা গৃহ। শ্ৰী শ্ৰী জগন্নাথ মন্দিৰ, জগন্নাথ মন্দিৰ এখন ৰস মানে কিবা হেৰিত ওলাই নেকি, এইফালে চলি আছে মেলা। এতিয়া মেলা ৰাতিহে আৰম্ভ হ'ব, মানে ৰাতিহে চালু হয়, চ' এতিয়া একো নাই, এনেই আহিলোঁ ন। এতিয়া আমি
পরিবেশটো ধুনিয়া আৰু এটা যাও আৰু কি কৰিম এটা আইসক্রিম আইসক্রিম খাই কিনে বাটত যদি আইসক্রিম পাও আইসক্রিম খাব লাগিব গৰম বহুত আমাৰ বেবিক এটা আইসক্রিম খাই দিলো আইসক্রিম খাও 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 কৰি আছিল হৰ পালে যা এগে মুখ চুখ খোলা থাকিব সেইকাৰণে আইসক্রিম এটাকে খুৱাই দিলো দামীটো খুৱাইছো আকৌ ত্ৰিছ টকীয়া খুৱাইছো দহ বিছ ত্ৰিছ তিনিটা কোৱালিটি আছিলে একদম হায়েষ্ট দামীটো দিছো আৰু ত্ৰিছ টকা কেনেকুৱা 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 এইটো কেনেকুৱা বেয়া নালাগিব এনেই কিবা ভুল লগা নাই বা নাই নাই এ চি তাৰমানে তুমি এ চি ল'ব নোৱাৰা যে সেইকাৰণে এ চি নচল এই এনেকৈ যাম ক্লাছ খুলিয়ে যাব উপায় নাই আকৌ এ চি ল'লে বেমাৰ হ'ব আমি ঘূৰি ঘূৰি এয়া বৰদোৱা থানৰ ফালে আহিলোঁ মানে সেইফালে আচলতে ৰাস্তাত বহুত ধূলি সেইকাৰণে ভিতৰেদি কাটি আহিব পাৰি আৰু থানৰ ফালেদি ওলালোঁ আহি আমি আপোনালোকক একচুৱেলি আজি কোৱা হোৱা নাছিলে আজি মই যে ট্ৰেইনিঙত গৈছিলোঁ সেইটো হৈছে জল জীৱন মিছনৰ ওপৰত আছিলে একচুৱেলি ট্ৰেইনিংটো কাৰণ মেইনলি কি ল'ৰা ছোৱালীখিনিক মেইনলি পানীৰ বিষয়ে শিকোৱাটো বহুত দৰকাৰী হয় কাৰণ সিহঁতে কি হয় ডাঙৰে যদিও বুজি পায় কিন্তু সৰুবিলাকক বুজাবৰ কাৰণে স্কুলত বিশেষকৈ বুজাব পৰা ছিষ্টেমটো থাকে সেইকাৰণে স্কুলৰ টিচাৰখিনিক মাতি সেই পানীৰ সম্পৰ্কে আজি মানে কি ট্ৰেইনিংখিনি দিলে আৰু ভালেই লাগিলে বাৰু গৈ আৰু তাৰ পৰা আহিয়ে আজি অৱস্থাটো একদম নোহোৱা হৈ গৈছে কাৰণ যিহে গৰম আৰু দেখাইছিলোঁ ৰাস্তা কি অৱস্থা আপোনালোকক আৰু তাৰ পৰা আহি চাহকাপ খালোঁ দেখুৱাইছোঁ আপোনালোকক চাহ খাই দুপৰীয়া ভাত পানীৰ যোগাৰ কৰিলোঁ খাই বৈ অকণমান ৰেষ্ট ল'লোঁ আৰু এতিয়া আকৌ মোৰ গা ধুই সন্ধিয়া ফেনৰ তলত বহিছোঁ খিৰিকী গোটেই খোলা আছে ধূলি ৰাস্তাৰ ধূলি গোটেই ৰুমৰ ভিতৰত আহিছে আৰু সেয়ে আজি ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদিহে মোৰ চেনেলটোত আপোনালোক নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।